নমস্কাৰ দুটা সংবাদৰ হৈতে ষ্টুডিঅ'ত প্ৰিয়াংকা আহিছো খবৰৰ মাজলৈ সংসদত মাইক বন্ধক লৈ বিতৰ্ক সোমবাৰে বিৰোধী মাইক বন্ধ কৰাক লৈ উত্তাল হৈ পৰে দুয়োখন সদন লোকসভাৰ অধ্যক্ষই বিৰোধী মাইক বন্ধ কৰাৰ অভিযোগ ৰাহুল গান্ধী মাইক বন্ধ কৰি ৰখাৰ অভিযোগ অধ্যক্ষই মাইক বন্ধ নকৰে বুলি স্পষ্টীকৰণ ওম বিৰলাৰ বিৰোধীয়ে নীট কাণ্ডৰ আলোচনা বিচাৰি উত্তাল কৰিছিল সংসদ মুখ্যমন্ত্ৰী লক্ষীমপুৰৰ ভ্ৰমণ বাতিল বান পৰিস্থিতিৰ বাবে বাতিল ভ্ৰমণ কাৰ্যসূচী লক্ষীমপুৰত হ'বলগীয়া আয়ুক্ত সন্মিলনো বাতিল সোমবাৰে লক্ষীমপুৰত উপস্থিত হৈছিল কেইবাগৰাকীও মন্ত্ৰী জুলাই মাহৰ প্ৰথম দিনটোতে দেশবাসীলে সকাহ হ্ৰাস পালে প্ৰতিটো বাণিজ্যিক চিলিণ্ডাৰৰ দাম ত্ৰিশ টকা পৰ্যন্ত দাম হ্ৰাস পাইছে প্ৰতিটো এল পি জি চিলিণ্ডাৰৰ দাম দাম কমিছে দিল্লী মুম্বাই কলকাতা চেন্নাইত বঙাইগাঁৱৰ পঞ্চায়ত সচিব হত্যাকাণ্ডৰ নতুন পাক পত্নীয়ে চুপাৰী কিলাৰৰ হতুৱাই হত্যা কৰাইছিল চন্দ্ৰকান্ত দাসক অবৈধ সম্পৰ্কৰ সন্দেহতে স্বামীক চুপাৰী কিলাৰৰ দ্বাৰা হত্যা কৰিছিল চন্দ্ৰকান্তৰ পত্নী নীলিমা কছাৰে ভতিজাকক দিছিল হত্যাৰ চুপাৰী নীলিমাৰ ভতিজাকে পঞ্চায়ত সচিবক হত্যাৰ বাবে লৈছিল নগদ ২,০০,০০০ টকা ভগ্নী বিনিমা কছাৰীৰ সৈতে মিলি নীলিমাই কৰিছিল হত্যাৰ পৰিকল্পনা চুপাৰী লৈ ভতিজাক মনোজ বসুমতাৰীয়ে ৰচিছিল হত্যাৰ ব্লু প্ৰিণ্ট নকুলেশ্বৰী জ্যোতিষ দৈমাৰী চাগ্ৰা নাৰ্জাৰী আৰু জুনেল দৈমাৰীৰ সৈতে মিলি মনোজে ৰচিছিল হত্যাৰ ব্লু প্ৰিণ্ট পত্নীসহ মুঠ ৭ অভিযুক্তক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে অভিযুক্ত ৫ যুৱক প্ৰাক্তন এন ডি এফ বিৰ কেডাৰ চন্দ্ৰকান্তক হত্যা কৰি ৰুণিক হাতত আত্মগোপন কৰিছিল নকুলে অভিযুক্ত চাগ্ৰা জুনেল আৰু মনোজে আত্মগোপন কৰিছিল গুৱাহাটীত অভিযুক্ত জ্যোতিষ দৈমাৰীয়ে আত্মগোপন কৰিছিল শ্বিলঙত আটাইকেইজন অভিযুক্ত এন ডি এফ বিৰ প্ৰাক্তন কেডাৰ চন্দ্ৰকান্তৰ পত্নী নীলিমা কছাৰীক অভয়াপুৰীৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে নীলিমা কছাৰীৰ ভগ্নী বিনিমা কছাৰীক গোৱালপাৰাৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে নীলিমাৰ ভতিজাক মনোজ বসুমতাৰীক গুৱাহাটীৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে গুৱাহাটীৰ পৰা গ্ৰেপ্তাৰ হৈছে চাগ্ৰা নাৰ্জাৰী জুনেল দৈমাৰী হত্যাকাণ্ডত ব্যৱহাৰ হোৱা পিষ্টল বাইক বলেৰ' বাহন জব্দ ছয়জাই গুলীসহ কোকৰাঝাৰৰ পৰা পিষ্টলটো উদ্ধাৰ কৰিছে কোকৰাঝাৰৰ দোতনাৰ কমাৰ পৰা গাঁৱৰ পৰা পিষ্টলটো উদ্ধাৰ ৰুণিক হাতাৰ পৰা জব্দ কৰা হৈছে পালচাৰ বাইকখন গুৱাহাটীৰ পৰা জব্দ কৰা হৈছে হত্যাকাণ্ডত ব্যৱহাৰ হোৱা বলেৰ' বাহনখন গুৱাহাটীৰ পৰা বলেৰ' গাড়ীত গৈছিল অভিযুক্ত কেইজন ঘটনাস্থলীৰ বাইকেৰে গৈছিল ২ অভিযুক্ত চন্দ্ৰকান্তক হত্যাৰ বাবে নাগালেণ্ডৰ ডিমাপুৰৰ পৰা কিনি আনিছিল পিষ্টল জুনেল দৈমাৰীয়ে নাগালেণ্ডৰ পৰা আনিছিল ৭.৬৫ mm পিষ্টল জুনেলে নাগালেণ্ডৰ পৰা আনি গুৱাহাটীত জাগ্ৰা নাৰ্জাৰীক দিছিল পিষ্টলটো আৰু ১৭ জুনত বঙাইগাঁৱৰ কাহিৰূপাত উপস্থিত হৈছিল জুনেল ২৫ জুনত কোকৰাঝাৰৰ দোতমালৈ চাগ্ৰাই গৈছিল পিষ্টলটো ২৪-২৫ জুনত কাহিডুবালৈ গৈছিল নকুলেশ্বৰী জ্যোতিষ দৈমাৰী মনোজ বসুমতাৰী আৰু ২৬ জুনত কাহিডুবাৰ এখন চাহ দোকানত গুলীয়াই হত্যা কৰিছিল চন্দ্ৰকান্ত দাসক শূন্য দূৰত্বৰ পৰা নকুলে গুলীয়াই হত্যা কৰিছিল চন্দ্ৰকান্ত দাসক নকুলৰ লগতে চাহ দোকানত উপস্থিত আছিল চাগ্ৰা নাৰ্জাৰী ঘটনাস্থলীৰ সমীপতে আছিল আন কেইজন অভিযুক্ত হত্যাকাণ্ডৰ পিছতে কোকৰাঝাৰত লুকুৱাই ৰাখিছিল পিষ্টলটো হত্যাকাণ্ডৰ তদন্তৰ বাবে গঠন কৰিছিল আৰক্ষীৰ ৫টা বিশেষ দল কোকৰাঝাৰ দতমাত বঙাইগাঁও এ এছ পিৰ নেতৃত্বত চলিছিল অভিযান দক্ষিণ শালমাৰ এছ ডি পিৰ নেতৃত্বত শ্বিলঙত চলিছিল অভিযান আৰু বঙাইগাঁও ডি এছ পিৰ নেতৃত্বত গুৱাহাটীত চলিছিল অভিযান বঙাইগাঁও আৰক্ষীৰ দুটা দলে চিৰাঙত দুঠাইত চলাইছিল অভিযান কোকৰাঝাৰত পুনৰ অপৰাধী লৈ আৰক্ষী গুলীচালনা আৰক্ষী গুলীত আহত আমিৰ হুছেইন নামৰ এটা অপৰাধী আৰক্ষীৰ জিম্মাৰ পৰা পলায়নৰ চেষ্টা চলাওঁতে গুলীবিদ্ধ হয় অপৰাধীটো চালাকাটিৰ চাহ বাগানত দেওবাৰে মাজনিশা সংঘটিত হৈছে এনকাউণ্টাৰ গুলীবিদ্ধ আমিৰৰ পৰা জব্দ ৫,০০,০০০ টকা কোকৰাঝাৰ এল আই চিৰ ৩৪,০০০০ টকা লুটৰ ঘটনাত জড়িত আছিল আহত আমিৰ সম্প্ৰতি কোকৰাঝাৰ আৰ এন বি অসামৰিক চিকিৎসালয়ত ভৰ্তি গুলীবিদ্ধ আমিৰক ইংৰাজে প্ৰণয়ন কৰা ১৬৩ বছৰীয়া আইনৰ পৰা মুক্তি সোমবাৰৰ পৰা দেশজুৰি প্ৰযোজ্য হ'ল ভাৰতীয় ন্যায় সংহিতা ২০২৩ চি আৰ পি চিৰ স্থান ল'ব ভাৰতীয় নাগৰিক সুৰক্ষা সংহিতা ২০২৩ আজিৰে পৰা কাৰ্যকৰী হ'ল ৩খন নতুন অপৰাধমূলক আইন ভাৰতীয় ন্যায় সংহিতা ভাৰতীয় নাগৰিক সুৰক্ষা সংহিতা আৰু ভাৰতীয় সাক্ষ্য অধিনিয়মৰ নামেৰে বলবৎ হোৱা আইনত আৰক্ষী নাগৰিক আদালতত ব্যৱস্থাত থাকিব বহুকেইপ্ৰকাৰ নতুন নীতি নিয়ম ফৌজদাৰী আইন ব্যৱস্থা বৃহৎ পৰিৱৰ্তন ঘটিল সমগ্ৰ দেশতে আইন প্ৰক্ৰিয়াত আই পি চি চি আৰ পি চি গুচি গ'ল বি এন এছ ডি এন এছ এছ এতিয়াৰ পৰা ঘৰত থাকিয়ে অনলাইনেৰে এজাহাৰ দিব পাৰিব ভুক্তভোগীয়ে প্ৰতিটো গোচৰৰ তদন্ত আৰক্ষীক বাধ্যতামূলক হ'ব ভিডিঅ'গ্ৰাফী পষ্ট গোচৰৰ তদন্তত গতিৰ এতিয়া ক্ষিপ্ৰগতিৰে ক্ষিপ্ৰতৰ হ'ব তৃতীয় লিংগৰ লোকো অন্তৰ্ভুক্ত হৈছে নতুন আইনত বিদেশত থকা অভিযুক্তৰ বিৰুদ্ধে তদন্ত চলাব পাৰিব আৰক্ষীয়ে ভাৰতীয় ন্যায় সংহিতাৰ অধীনৰ প্ৰথমটো গোচৰ দিল্লীত ৰুজু হৈছে প্ৰথমটো গোচৰ দিল্লীৰ
কমলা মার্কেট থানাত ন্যায় সংহিতা অর্জনত প্রথমটো গোচৰ ৰুজু কৰা হৈছে এজন হকাৰৰ বিৰুদ্ধে ৰুজু হৈছে গোচৰ ন্যায় সংহিতাৰ 285 ধাৰা অধীনত হকাৰজনৰ বিৰুদ্ধে গোচৰ ৰুজু হৈছে ফুটওভাৰ ব্ৰিজৰ তলত গুটখা পানীৰ বটল বিক্ৰী কৰিছিল লোকজনে CGST অতিৰিক্ত আয়ুক্ত MS Rao গ্ৰেফটাৰ গুৱাহাটীৰ GST কাৰ্যালয় চলিছিল CBI অভিযান সোমবাৰে চলা অভিযানৰ সময়ত উৎকুচ কেলেংকাৰী গোচৰত CBI হাতত গ্ৰেফটাৰ কৰা হয় CGST অতিৰিক্ত আয়ুক্ত গৰাকী ৰেলৱে ঠিকাৰ নামত বিচাৰিছিল ধন দালালৰ জৰিয়তে বিচাৰিছিল 3 কোটি 43 লাখ টকা ঠেকিয়াজুলি থানাৰ অসিক বদলি ঠেকিয়াজুলি আৰক্ষী থানাৰ অসি ৰাজা সরকারক CID মুখ্য কাৰ্যালয়লৈ বদলি কৰা হৈছে অঞ্চলত ঠেহতীয়াকৈ নাৰীজনিত অপৰাধ বৃদ্ধি পাছতে বদলি কৰা হৈছে অসিক ঠেকিয়াজুলিত মুতায়েন মহিলা কমাণ্ডো বেটেলিয়নৰ দুটা দল মুতায়েন অসম আৰক্ষী বেটেলিয়নৰ দুটা দল ঠেকিয়াজুলিত উপস্থিত হৈ পৰিস্থিতিৰ বুজ লৈ আইন শৃংখলাৰ IGP PK ভূঞা লগতে উত্তৰ সংগদলৰ DIG BG কুলিগ্ৰামেও পৰিস্থিতিৰ বুজ লৈ দুয়োটা সংগ কৰি আৰক্ষী অধিকম কৰ প্ৰকাশতে দিয়ে সংগ হাজুৰ বৰম বৈ নিহংক হত্যাকাণ্ড ঘটনা অৰ্ডাৰ কৰা তৰ্জা বেৰৰ সময়তে নোপোৱাৰ বাবে ব্যৱসায় পৱন আলীৰ সৈতে তৰ্কাতৰ্কি হয় আৰু গ্ৰাহক সিৰাজুল্লাহ আলীক মৰিয়াই মৰিয়াই হত্যা কৰে তিনি পুত্ৰ সৈতে মিলি পৱন আলীয়ে মৰিয়াই মৰিয়াই হত্যা কৰিলে সিৰাজুল্লাহ আলী নামৰ লোকজনক হুজাইত নাৰী সৰ্বকাৰী চক্ৰৰ বিৰুদ্ধে হুজাই আৰক্ষী অভিযান হুজাই আহমদনগৰত আৰক্ষীয়ে চলোৱা এক অভিযানত বিদেশলৈ নাৰী সৰ্বৰাহ কৰা চক্ৰৰ সদস্য জাকিৰ হোছেনক গ্ৰেফতাৰ লগতে জব্দ কৰা হৈছে 3খন নকল পাছপৰ্ট বহু ভোটাৰ কাৰ্ড বেংক পাছবুক জন্মৰ প্ৰমাণপত্ৰ আধাৰ কাৰ্ড পেন কাৰ্ড নাৰী সৰ্বৰাহকাৰী চক্ৰটো অসমৰ বিভিন্ন প্ৰান্তৰ পৰা যুৱতী মহিলাসকলক প্ৰেৰণ কৰিছিল ওমান দেশলৈ ধৃত জাকিৰ হোছেনে এতিয়ালৈকে 4গৰাকী মহিলাক প্ৰেৰণ কৰাৰ কথা স্বীকাৰ কৰিছে লগতে চক্ৰটোৰ বাকী সদস্যৰ নিৰ্দেশত বিদেশলৈ প্ৰেৰণ কৰা মহিলাসকলক গুৱাহাটী বিমানবন্দৰ অথবা ৰেল ষ্টেচনলৈ নিয়া কামো কৰিছিল জাকিৰে নাৰী সৰ্বৰাহকাৰী জাকিৰৰ উপৰিও আৰক্ষীয়ে মুৰ্জাৰ পৰা আৰিফ আৰু দবকাৰ পৰা নজমুল নামৰ সৰ্বৰাহকাৰীকো গ্ৰেফতাৰ কৰিছে হুজাই জিলাৰ পৃথক স্থানৰ পৰা আৰক্ষীয়ে এতিয়ালৈকে 3 গ্ৰেফতাৰ কৰি ঘটনাৰ তদন্ত অব্যাহত ৰাখিছে জিয়কৰ ৰাধাকৃষ্ণ মন্দিৰত চুৰিকাণ্ড মন্দিৰৰ তলা ভাঙি ভগৱান শ্ৰীকৃষ্ণ মূৰ্তিৰ হাতৰ ৰূপৰ বাহি লৈ গ'ল চুৰে লগতে দান পাত্ৰ ভাঙি চুৰে লৈ গ'ল নগদ ধন আৰক্ষী থানাত অভিযোগ দাখিল মন্দিৰ কৰ্তৃপক্ষৰ অভয়কত উদ্ধাৰ হ'ল জোনাই চিয়াং নদীত আবদ্ধ হৈ থকা SDRFৰ দলটো দেওবাৰে জোনাই শিৱগুৰিত বানাক্ৰান্তক উদ্ধাৰ কৰিবলৈ যাওঁতে উভতি অহাৰ সময়তে ব্ৰহ্মপুত্ৰ কোবাল সোঁতত আবদ্ধ হৈ পৰিছিল 9 SDRF বাহিনী গুৱাহাটী পানী খাইদিত ব্ৰহ্মপুত্ৰ নিখোজ যুৱকক উদ্ধাৰৰ বাবে সোমবাৰে পুনৰ চলিল SDRFৰ অভিযান ব্ৰহ্মপুত্ৰ নিখোজ হৈ থকা যুৱকজনক বিচাৰি অভিযান SDRFৰ উল্লেখ যে দেওবাৰে নিশা গুৱাহাটী পানী খাইদিত ব্ৰহ্মপুত্ৰ নিখোজ হৈছিল 3জন যুৱক দেওবাৰে ই ৰিক্সাৰে পানী খাইটিলৈ গৈ থকা অৱস্থাত পথৰ পৰা ই ৰিক্সাসমূহ ব্ৰহ্মপুত্ৰ বাহনী পানীত বাগৰি পৰে লগে লগে ৰাইজৰ তৎপৰতাত এজন যুৱকক উদ্ধাৰ কৰা হয় যদিও পিছত SDRFে নিশা আন এজন যুৱকৰ মৃতদেহ উদ্ধাৰ কৰিবলৈ সক্ষম হয় কিন্তু এতিয়াও নিখোজ হৈ আছে আন এজন যুৱক বোকাখাততো বানে লৈছে ভয়ংকৰ ৰূপ ব্ৰহ্মপুত্ৰ বাহনী পানীয়ে কাল ৰূপ ধাৰণ কৰি ভাঙি দিলে বংকোৱাল নেঘেৰিটিং সংযোগী মাথাউৰিটো মুহূৰ্ততে জলমগ্ন হৈ পৰিছে ইখনৰ পিছত সিখনকৈ গাঁও আতংকিত হৈ পৰিছে বহু গাঁৱৰ হাজাৰ হাজাৰ পৰিয়াল ভূটান পাহাৰৰ পৰা বাঢ়ি অহা নোৱা নৈৰ বাহনী পানীয়ে বুৰাই পেলাইছে মঙলদৈ ভুটীয়াচাং কথকে ধৰি কলাইগড় বিভিন্ন অঞ্চল নেৱা নৈৰ পূব মাথাউৰিটো বানত ছিঙি নিয়াৰ ফলত এইদৰে দুবাৰকৈ ডুবিছে বিভিন্ন অঞ্চল নেৱাৰে পৰা বৰষুণৰ ফলত গহপুৰতো ভয়াৱহ হৈছে বান পৰিস্থিতি ব্ৰহ্মপুত্ৰৰ বানত দেহহাৰা হৈ পৰিছে বানাক্ৰান্ত গহপুৰত চত্ৰং নদীৰ পানীয়ে প্লাৱিত কৰিছে মধ্য চত্ৰঙৰ বিস্তীৰ্ণ অঞ্চল আনফালে দক্ষিণাঞ্চলৰ বহু গাঁও প্লাৱিত কৰিছে ব্ৰহ্মপুত্ৰ নদীৰ পানীয়ে আহাৰমহীয়া বানৰ কবলত ৰাজ্যৰ বিভিন্ন অঞ্চল অস্বাভাৱিক হাৰত ব্ৰহ্মপুত্ৰ জলস্তৰ বৃদ্ধি পোৱাত শিৱসাগৰ কোৱৰপুৰৰ 20খনৰো অধিক গাঁও বানৰ কবলত বৰলুইটৰ বানে সম্পূৰ্ণৰূপে বিধ্বস্ত কৰিছে দিচাংমুখৰ অধিকাংশ গাঁও বিগত কেইবাদিনো ধৰি নেৰানেপেৰা বৰষুণৰ ফলত ৰাজ্যৰ সমান্তৰালভাৱে চাবুৱাটো বানৰ সংহাৰ চাবুৱাৰ ৰাজচকৰ অন্তৰ্গত দধিয়া মহমৰা চাৰিখুটি গেৰেকি নেপালী গাঁৱৰ লগতে প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ গৃহ গাঁও বানে এতিয়া বুৰাই পেলাইছে তিনিচুকীয়াৰ বৰডুমাচা জৰাজীৰ্ণ দলঙৰ বাবে দুৰ্ভোগ ভুগিবলগীয়া হৈছে স্থানীয় ৰাইজে মাৰ্ঘেৰিটা সমষ্টি বৰডুমাচাৰ কানাই পথাৰ আৰু কৰিয়াজান সংযোগী মূল পথত অৱস্থিত ডিব্ৰু নৈৰ ওপৰেদি যোৱা ভগ্ন দলঙক লৈ হাহাকাৰ বাৰিষা আহিলে এনেদৰে পানীত ডুব যায় দলংখন
আহাৰমহীয়া বানত জলমগ্ন হৈ পৰিছে মাজুলীৰ বিস্তীৰ্ণ অঞ্চল নানানেপৰা বৰষুণ ব্ৰহ্মপুত্ৰৰ জলস্তৰ বৃদ্ধিয়ে নৈপৰীয়া মাজুলীৰ অৰ্ধশতাধিক গাঁৱত এক অবৰ্ণনীয় অৱস্থাৰ সৃষ্টি কৰিছে আজিও অপৰিৱৰ্তিত হৈ আছে জৰহাটৰ জাজিমুখৰ বান পৰিস্থিতি ক্ষিপ্ৰগতিত বাঢ়ি আছে পানী বহু পৰিয়ালৰ বাহনী পানীয়ে ঘৰৰ মুঠা চুবলৈ হে বাকী খোৱা পানী খাদ্য আৰু প্ৰয়োজনীয় সামগ্ৰীৰ বাবে হাহাকাৰ কৰিবলগীয়া হৈছে বানাক্ৰান্তক উদ্ধাৰৰ বাবে এছডিআৰএফ বাহিনী মোতায়েন নেৰানেপৰা বৰষুণৰ ফলত বৃদ্ধি পাইছে সোৱণশিৰি নদীৰ জলপৃষ্ঠ যাৰ ফলত কেইবাখনো চুইচ গেট খুলি দিয়াৰ সম্ভাৱনা আছে অৰুণাচল প্ৰদেশৰ সোৱণশিৰি নদীৰ ওপৰত ধাৰাসাৰ বৰষুণৰ বাবে এন এছ পি চি নিয়ন্ত্ৰণ কক্ষৰ পৰা আগতীয়া সতৰ্কবাণী প্ৰেৰণ কৰিছে সোৱণশিৰি নদীৰ ওপৰৰ পৰা প্ৰায় 16,000 কিউমেক পানী নিৰ্গমনৰ সম্ভাৱনা এন এছ পি চি কৰ্তৃপক্ষৰ যাৰ ফলত সোৱণশিৰি নদীৰ নামনি অঞ্চলত বানপানীৰ সৃষ্টি হ'ব পাৰে বুলি সতৰ্কবাণী দিছে এন এছ পি চিয়ে এন এছ পি চি ফালৰ পৰা ধেমাজি আৰু উত্তৰ লখিমপুৰ জিলা প্ৰশাসনে সজাগ আৰু সচেতন হৈ থাকিবলৈ আহ্বান জনাইছে নৈপৰীয়া ৰাইজক ঢেকিয়াজুলিৰ ৰোহিণী বলত ভয়াৱহ ঘটনা ভয়াৱহ বান ফেনে ফুটুকাৰে উফন্দি পৰিছে এতিয়া বেলখিৰি নৈ বেলখিৰি নৈ বাহনী পানী ছিটিছে ঠেলামৰা বেলখিৰি সংযোগে গড়কপ্তানী পথটো বানৰ কবলত এতিয়া ৰোহিণী বিল কমাৰ চুবুৰী ৰোহিণী বিল পথাৰ গাঁও বানাকান্তৰ মাজত এতিয়া হাহাকাৰ পৰিস্থিতি মৰা পাগলা দিয়াৰ ভয়ংকৰ খহনীয়া কবলত নলবাৰীৰ গড়বেৰাম মৰা পাগলা দিয়া সুঁতিয়ে তীব্ৰ ভাবুকি সৃষ্টি কৰিছে নৈপৰীয়া ৰাইজৰ এই পৰ্যন্ত কাণসাৰ নাই স্থানীয় বিধায়ক তথা কেবিনেট মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী প্ৰাণৰ মমতাত এতিয়া নিজ স্থান এৰি নিৰাপদ স্থানলৈ যাবলগীয়া হৈছে নৈপৰীয়া ৰাইজে নলবাৰী জিলাখনত থকা মৰা পাগলা দিয়া নৈৰ প্ৰৱাহত স্থানীয় বহু লোকৰ ঘৰ দুৱাৰ ৰাজহুৱা নামঘৰ গৰাখহনীয়াত বিশেষ এতিয়া নিশেষ হৈ গৈছে এই ক্ষেত্ৰত স্থানীয় বিধায়ক চন্দ্ৰমোহন পাটোৱাৰীক অতি শীঘ্ৰে সমস্যা সমাধান কৰিবলৈ অনুৰোধ জনাইছে স্থানীয় লোকে জুনাইত অপৰিৱৰ্তিত হাৰত বৃদ্ধি পাইছে বান পৰিস্থিতি বাহনী পানীয়ে প্লাৱিত কৰিছে জুনাই ন ন অঞ্চল যাৰ ফলত অধিক জটিল হৈ পৰিছে বহুকেইখন গাঁৱৰ পৰিস্থিতি তিখাৰী নদী বাহনী পানীয়ে বগৰীগুৰি অঞ্চলৰ গড়কপ্তানী পথৰ বহু ঠাই ক্ষতি কৰাত ব্যাহত হৈ পৰিছে যাতায়াত ব্যৱস্থা টিয়কৰ জাজিমুখৰ বান পৰিস্থিতি অধিক অৱনতি নেৰানেপৰা বৰষুণৰ বাবে বৃদ্ধি পাইছে ব্ৰহ্মপুত্ৰৰ জলস্তৰ ব্ৰহ্মপুত্ৰ বাহনী পানীয়ে প্লাৱিত কৰিছে ন ন অঞ্চল ইপিনে চাপৰিত আবদ্ধ গোধনৰ বাবে নাই খাদ্য বান খাদ্যৰ অভাৱত মৃত্যু কেইবাটাও পশুধনৰ সোৱণশিৰি নৈ বাহনী পানীয়ে উটুৱাই নিলে মাজুলীৰ তামোলঘুলি চানিংগাঁও সংযোগী পথ গুৰুত্বপূৰ্ণ পথটো উটুৱাই নিয়াৰ ফলত প্ৰায় 20খন গাঁৱৰ যাতায়াত বিচ্ছিন্ন হৈছে ব্ৰহ্মপুত্ৰৰ লগতে অস্বাভাৱিক হাৰত বৃদ্ধি পাইছে সোৱণশিৰি লোহিত আৰু খেৰকটীয়া নদীৰ জলস্তৰ অৰুণাচল প্ৰদেশতো বানৰ তাণ্ডৱ বিগত কিছুদিনৰ পৰা নেৰানেপেৰা বৰষুণ হৈ থকাৰ ফলত কুৰুং নদীৰ বাহনী পানীয়ে উটুৱাই নিলে পকী দলং পালি নিয়াচুলি ইয়াজুলি আৰু ইটানগৰ সংযোগী দলংখনৰ বাহনী পানী জাহ যোৱাৰ ফলত স্তব্ধ হৈ পৰিছে কুমে জিলাৰ কেইবাটাও অঞ্চলৰ যাতায়াত কাজিৰঙাত ৰাষ্ট্ৰীয় উদ্যানত অৱনতি ঘটিছে বান পৰিস্থিতি বানৰ ফলত ৰাজপথত আশ্ৰয় লৈছে একাংশ জীৱ জন্তুৱে 715 নং ৰাষ্ট্ৰীয় ঘাইপথেৰে গধুৰ যান বাহন চলাচলত নিষেধাজ্ঞা জাৰি কৰা হৈছে উজনিলৈ যোৱা গধুৰ বাহন ৰখাই দিছে কলিয়াপৰ তিনিআলিত কাজিৰঙা বন্য জন্তুৰ সুৰক্ষাৰ বাবে এই বিশেষ নিৰ্দেশনা জাৰি কৰা হৈছে বিগত 5 দিন ধৰি কৃত্ৰিম বানৰ কবলত ডিব্ৰুগড় চহৰ বিগত কেইবাদিনে ধৰি হোৱা নেৰানেপৰা বৰষুণৰ ফলত হোৱা কৃত্ৰিম বানে ভয়ংকৰ ৰূপ লৈছে কৃত্ৰিম বানত ডিব্ৰুগড় চহৰৰ ন ন অঞ্চল প্লাৱিত হৈছে কেইবাদিনো ধৰি বিচ্ছিন্ন হৈ আছে বিদ্যুৎ সংযোগ বিগত 5 দিনে বন্ধ ৰাখিবলগীয়া হৈছে ডিব্ৰুগড় চহৰৰ কেইবাখনো দোকান ডিব্ৰুগড়ৰ বহু চৰকাৰী কাৰ্যালয়ত পানী সোমোৱাৰ ফলত বন্ধ হৈ আছে কাৰ্যালয় আনকি ডিব্ৰুগড় পৌৰসভাৰ কাৰ্যালয়তো সোমাইছে পানী নিজ গৃহত জলবন্দী হৈ থকা বহু পৰিয়ালৰ তীব্ৰ খাদ্য আৰু খোৱা পানীৰ সংকটৰ সন্মুখীন হৈছে পানীত বুৰ গৈছে ডিব্ৰুগড় আৰক্ষী ছাউনী অত্যাধিক পানীৰ বাবে ডিব্ৰুগড়ৰ বহু ঠাইত এতিয়া হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছে খালিহামাৰী নালিয়াপুল মিলননগৰ গান্ধীনগৰ বৈৰাগীমঠ পদুমনগৰ চিৰিং চাপৰি আদি ঠাইত কৃত্ৰিম বানৰ অধিক প্ৰভাৱ পৰিছে আৰু আছে খবৰ কিন্তু তাৰ আগতে এটা সৰু বিৰতি কলিয়াবৰৰ বৰঘুলিত বানৰ তাণ্ডৱ বানৰ কবলত কলিয়াবৰৰ 2 আৰু 3 নং বৰঘুলি ব্ৰহ্মপুত্ৰ বাহনী পানীয়ে প্লাৱিত কৰিছে বৰঘুলি বিস্তীৰ্ণ অঞ্চল বানত ডুব গৈছে নৈপৰীয়া লোকৰ ঘৰৰ লগতে খেতিপথাৰ মানুহে পশুধন একেলগে এতিয়া একেলগে আশ্ৰয় ল'বলগীয়া হৈছে বাহনী পানীত বুৰ গৈছে বিঘাই বিঘাই ইফালে লখিমপুৰতো ভয়ংকৰ ৰূপ লৈছে বানে ফেনে ফুটুকাৰে বাঢ়িছে শিঙৰা বোকা নদী গাভৰু আৰু পাপু নদী যাৰ ফলত ভয়ংকৰ বানত প্লাৱিত হৈছে 15খনৰো অধিক গাঁও বানত একাকাৰ হৈছে পথ
বহুকেইটা গৰকপ্তানি পথৰ ওপৰে পানী বাগৰ ব্যাহত হৈ পৰিছে এতিয়া যাতায়াত হাফলঙতো নেৰানেপেৰা বৰষুণ লামডিং বৰপুৰ পথৰ এতিয়া বন্ধ হৈ পৰিছে ৰেলৰ চলাচল ৰেলপথৰ ওপৰে বাগৰিছে পাহাৰৰ পানী শিলচৰ অভিমুখী কাঞ্চনজংঘা এক্সপ্ৰেছ ৰখাই থৈছে নিউ হাফলঙত গুৱাহাটী শিলচৰ ৰেল ৰখাই থৈছে দিতকচৰা ষ্টেচনত গুৱাহাটী বিশ্ববিদ্যালয়ৰ উত্তাল প্ৰতিবাদ ধনৰ বিনিময়ত নম্বৰ বঢ়োৱাক লৈ গুৱাহাটী বিশ্ববিদ্যালয় আশুগোট বিশ্ববিদ্যালয় আইন মহাবিদ্যালয় আশুগোটৰ উদ্যোগত প্ৰতিবাদ সাব্যস্ত বিশ্ববিদ্যালয় গেটৰ সন্মুখত প্ৰতিবাদ সাব্যস্ত কৰি খোজকাঢ়ি আহি তলা ওলমালে প্ৰশাসনীয় ভৱনৰ সন্মুখৰ গেটত গুৱাহাটী বিশ্ববিদ্যালয়ত সংঘটিত মাৰ্কশ্বীট কেলেংকাৰী সম্পৰ্কত প্ৰতিক্ৰিয়া মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসৰ উচ্চ আৰু উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষাত উত্তীৰ্ণ হোৱা কৃতি ছাত্ৰ ছাত্ৰীক সম্বৰ্ধনা অনুষ্ঠানত সৰ্বোকত উপস্থিত হৈ গুৱাহাটী বিশ্ববিদ্যালয়ত ধনৰ বিনিময় নম্বৰ বৃদ্ধি সন্দৰ্ভত কেইবাটাও গুৰুত্বপূৰ্ণ মন্তব্য কৰে মন্ত্ৰীগৰাকীয়ে কাৰ্বি আংলঙত ডিফু জিলাখনৰ বান পৰিস্থিতিক লৈ এক পৰ্যালোচনা বৈঠক অনুষ্ঠিত হয় দেওবাৰে অনুষ্ঠিত এই বৈঠকত অংশগ্ৰহণ কৰে জলসম্পদ মন্ত্ৰী পীয়ুষ হাজৰিকাই পশ্চিম কাৰ্বি আংলঙত বানমুক্ত কৰিবলৈ চলিত বৰ্ষতে কপিলী নদীত আৰু 15 কিলোমিটাৰ মথাউৰি নিৰ্মাণ কৰা হ'ব বুলি কয় মন্ত্ৰী পীয়ুষ হাজৰিকাই কপিলী নদীত মথাউৰি নিৰ্মাণৰ অন্তত পশ্চিমত কাৰ্বি আংলঙৰ বৰপানী নদীৰ মথাউৰি নিৰ্মাণ কৰিব এতিয়া জলসম্পদ বিভাগে ইতিমধ্যে দুয়োখন জিলাতে জিঅ' বেগ পাৰ্ক উপায়নৰ যোগান ধৰা হৈছে গহপুৰ বৰিগাঁৱৰ 15 নং ৰাষ্ট্ৰীয় ঘাইপথত ভয়ংকৰ পথ দুৰ্ঘটনা গেছ টেংকাৰ আৰু বলেৰ' পিকআপভানৰ মাজত মুখামুখি সংঘৰ্ষ ভুল দিশেৰে গেছ টেংকাৰৰ বাহনখন অহাৰ বাবে দুৰ্ঘটনাটো সংঘটিত হৈছে এই দুৰ্ঘটনাত সিজাতে নিহত হৈছে বলেৰ' পিকআপভানখনৰ চালক গহপুৰৰ মধ্য ছত্ৰঙৰ মূল দলংখনে বানে উটুৱাই লৈ গৈছিল কিন্তু দীৰ্ঘদিনৰ পিছতো আজিলৈকে একো ব্যৱস্থা এটা কৰি নিদিলে চৰকাৰ তথা প্ৰশাসনে দীৰ্ঘদিনে স্তব্ধ হৈ আছিল কেইবাখনো গাঁৱৰ ৰাইজ উপায়ন্তৰ হৈ ৰাইজে নিজে খৰচ কৰি নিৰ্মাণ কৰিলে এখন বাঁহৰ দলং লোকনিৰ্মাণ বিভাগৰ ৰাজপথত পাতিছে মৰণফান উত্তৰ গুৱাহাটীৰ ব্যস্ততাপূৰ্ণ পথসমূহত নলা খান্দি বিপদ মাতিছে পথচাৰী শিলহাকুৰ পথৰ নলা খান্দি মাটিত দমাই থোৱা আৰু পিছল হৈ পৰিছে এতিয়া ৰাস্তা আনহাতে পথৰ মাজতে খন্দা গাঁতে যাতায়াত বিঘ্নিত কৰি তুলিছে অতি শীঘ্ৰে এই আসোৱাহসমূহ দূৰ কৰাৰ দাবী জনাইছে ভুক্তভোগী লোকে ঠিকাদাৰ হেমাহিৰ বাবে 3 বছৰে সম্পূৰ্ণ নহ'ল বৰিমুখ থমনা সংযোগী পথ জিলাৰ বৰিমুখৰ পৰা থমনা সংযোগী পথটো পকীকৰণৰ বাবে 2021 চনতে লোক নিৰ্মাণ বিভাগে আবণ্টন দিছিল কিন্তু পথটোৰ কাম আজিলৈকে সম্পূৰ্ণ নকৰাত এতিয়া ৰাইজে ভোগ কৰিবলগীয়া হৈছে যমৰ যাতনা গোৱালপাৰা 15 নং ৱাৰ্ডৰ উদয়পুৰ পথৰ দুৰৱস্থা বাৰিষা হ'লে বোকাময় হৈ পৰা পথটো অহা যোৱা কৰা লোকসকলৰ নিজৰ সন্তানক বোকাৰ মাজেৰে বোকোচাত তুলি বিদ্যালয়লৈ পঠিয়াব লগা হয় পথটোৰ মেৰামতিৰ বাবে গোৱালপাৰাৰ আয়ুক্ত আৰু পৌৰসভাৰ পৌৰপতি কেইবাবাৰো আবেদন কৰাৰ পিছতো আজি পৰ্যন্ত মেৰামতি নকৰাৰ অভিযোগ উত্থাপন হৈছে ৰঙিয়াৰ বিচ্ছেনালা গাঁও পঞ্চায়তত ভয়ংকৰ দুৰ্নীতি হালিকুচিত নুনা নৈৰ মথাউৰি সংযোগী পথ নিৰ্মাণৰ নামত ব্যাপক কেলেংকাৰী পথ নিৰ্মাণৰ 3 মাহ নহওঁতে বৰষুণৰ পানীয়ে উটুৱাই নিলে পথটো ৰাইজৰ অভিযোগ বিজেপিৰ নেতা তথা ঠিকাদাৰ ভূপেন বড়ো আৰু মন্টু বড়োৱে পথ নিৰ্মাণৰ নামত চলালে লুণ্ঠন তামোলপুৰত স্বাস্থ্যসেৱাৰ ফুপুলা স্বৰূপ নিৰ্মাণৰ 5 বছৰৰ পাছতো ৰাইজৰ সেৱাত মুকলি নহ'ল তামোলপুৰ জিলাৰ ডোঙাৰ গাঁৱত স্থাপন কৰা ডোঙাৰ উপস্বাস্থ্য কেন্দ্ৰটো সম্প্ৰতি হাবি বনে আগুৰি ধৰা স্বাস্থ্য কেন্দ্ৰটো ভূত বাংলালৈহে পৰিণত হৈছে হোজাই পৌৰসভাত সংঘটিত দুৰ্নীতিক লৈ সৰব জিলা কংগ্ৰেছ নিবিদা নোহোৱাকৈ পৌৰসভাই দৰ্জিচিত জঞ্চলৰ ডাম্পিং গ্ৰাউণ্ডত জাবৰ একত্ৰিত কাৰণত সংঘটিত হৈছে দুৰ্নীতি জাবৰ একত্ৰিতকৰণৰ নামত প্ৰায় 40 লাখ টকাৰ দুৰ্নীতিৰ বিৰুদ্ধে তদন্তৰ দাবী জিলা কংগ্ৰেছৰ সাধাৰণ সম্পাদক দেৱব্ৰত সাহাৰ অসম মেঘালয় সীমান্তৰ গোৱালপাৰা আৰু উত্তৰ গাৰোপাহাৰ জিলাৰ 2 নম্বৰ বৰঝাৰা গাঁৱত বন্যহস্তীৰ উপদ্ৰৱ হাতীৰ আক্ৰমণত দুজন লোকে হেৰুৱালে প্ৰাণ মৃত লোক দুজন ইলাৱতী ৰাভা আৰু গঞ্জ ৰাভা বন্যহস্তী উপদ্ৰৱৰ বাবে উজাগৰে নিশা কটাবলগীয়া হৈছে 2 নম্বৰ বৰঝাৰৰ লগতে কাষৰীয়া গাঁৱৰ ৰাইজে কাজিৰঙাৰ হালধিবাৰী এনিমেল কৰিডৰ লোক নিৰ্মাণ বিভাগৰ নামভূত নাশ্ৰুত কাণ্ড নিৰ্দেশনা অনুসৰি জুনৰ পৰা ছেপ্টেম্বৰ মাহৰ এই সময়ছোৱা ৰাষ্ট্ৰীয় উদ্যানৰ মাজেদি যোৱা ৰাষ্ট্ৰীয় ঘাইপথ নিৰ্মাণ বাট মেৰামতি কৰিব নোৱাৰে কিন্তু এই নীতি নিৰ্দেশনা অমান্য কৰি হালধিবাৰী এনিমেল কৰিডৰ লোক নিৰ্মাণ বিভাগে মেৰামতি কৰিলে ঘাইপথটো কলিয়াপৰৰ চতিয়ালত ৰাষ্ট্ৰীয় ঘাইপথত উবলি পৰিছে প্ৰকাণ্ড গছ 115 নং ৰাষ্ট্ৰীয় ঘাইপথত বাগৰি পৰিছে গছজোপা গছ বাগৰি পৰাত এতিয়া ৰাষ্ট্ৰীয় ঘাইপথৰ দুয়ো দিশে আবদ্ধ হৈ পৰিছে সকলো বাহন পাছত দুৰ্যোগ ব্যৱস্থাপনা বিভাগে
উপস্থিত হৈ পথটো মুকলি কৰে। বাক্সা খৰিজা বিষ্ণিত এবিধ উদ্ভিদক লৈ কৃষকৰ মাজত সৃষ্টি হৈছে আতংক। পাৰ্থেনিয়াম নামৰ এই সূৰ্যমুখী উদ্ভিদৰ ওচৰেৰে গলে গাৰ ছালত খজুৱাবলৈ আৰম্ভ হয়। ছাল ৰঙা পৰি ফুলি উঠে আৰু এই উদ্ভিদৰ খৰিজা বিষ্ণি অঞ্চলৰ সহ কৃষকৰ ছালৰ ৰোগ সৃষ্টি কৰাত আতংকিত হৈ পৰিছে এতিয়া কৃষকসকল। সোমবাৰৰ পৰা পুনৰ বন্ধ হৈ পৰিছে গুৱাহাটী উত্তৰ গুৱাহাটী মাজৰ ফেৰী সেৱা। নিশাৰ ভিতৰতে ব্ৰহ্মপুত্ৰ নদীৰ পানী অস্বাভাৱিকভাৱে বৃদ্ধি হোৱাত বন্ধ হৈ পৰিছে ফেৰী সেৱা। তিনিটা ফেৰী ঘাটৰ জেটি পুনৰ নিৰ্মাণ হোৱাৰ পাছতে চলিব ফেৰী সেৱা। মহানগৰীৰ ধাৰাপুৰত ভয়ংকৰ অগ্নিকাণ্ড। দেওবাৰে নিশা সংঘটিত হৈছে অগ্নিকাণ্ডত বহুকেইখন দোকান জ্বলি ভস্মীভূত হৈছে। পাছত অগ্নি নিৰ্বাপক বাহিনী আৰু স্থানীয় ৰাইজৰ তৎপৰতা নিৰ্বাপন কৰা হয়। শংকৰদেৱ চিত্ৰকলা বিদ্যালয়ৰ গ্ৰীষ্মকালীন কৰ্মশালা আৰম্ভ। সাতদিনীয়া কাৰ্যসূচীৰে হাতীচুং মৌজাৰ চমুৱা গাঁওস্থিত শংকৰদেৱ চিত্ৰকলা বিদ্যালয়ৰ উদ্যোগত চিত্ৰকলা খোল নৃত্য আৰু দিহা নামৰ কৰ্মশালা অনুষ্ঠিত হৈছে আৰু এই কৰ্মশালাৰ শুভ উদ্বোধন কৰে ৰহা সমষ্টিৰ বিধায়ক শশীকান্ত দাসে। ৱেষ্ট ইণ্ডিজত আবদ্ধ হৈ পৰিছে ভাৰতীয় ক্ৰিকেট দল। ধুমুহা বতৰৰ বাবে বন্ধ কৰি দিয়া হৈছে ৱেষ্ট ইণ্ডিজৰ বিমানবন্দৰ। কেৰেবিয়ান দ্বীপপুঞ্জত বেৰিলা হাৰিকেনে ধাৰণ কৰিছে ভয়ংকৰ ৰূপ। বিমানবন্দৰ বন্ধ কৰি দিয়াৰ বাবে বিশ্বজয়ী দলটো আবদ্ধ হৈ আছে হোটেল হিলটনত। ভাৰতৰ উপস্থিত হোৱা পলম হ'ব এতিয়া ভাৰতীয় ক্ৰিকেট দলটো। শাক পাচলিৰ অস্বাভাৱিক মূল্য বৃদ্ধিয়ে জুৰুলা কৰিছে সৰ্বসাধাৰণ ৰাইজক। শাক পাচলিৰ দাম চেঞ্চুৰী অতিক্ৰম। ঢেকীয়াজুলিৰ বজাৰত অস্বাভাৱিক হাৰত বৃদ্ধি পাইছে শাক পাচলিৰ দামে। চৰাইদেউ জিলাৰ চলা সংৰক্ষিত বনাঞ্চলত বৃদ্ধি পাইছে ধনেশ পক্ষীৰ সংখ্যা। চলা বনাঞ্চলৰ লগতে দিচাংপানী লাইচেং গাঁৱত আশ্ৰয় লৈছে এতিয়া টুচপাইপত ধনেশ পক্ষীয়ে। মণিপুৰৰ মুটুম ফিবত ইম্ফল নদীৰ ওপৰত এখন দলং ভাগি পৰাত ট্ৰাকসহ চালক পৰি গৈছে। ট্ৰাকখনে আন এখন বাহনক বাদ এৰি দিয়া সময়তে সংঘটিত হৈছে ঘটনাটো। নৈ জলস্তৰ বৃদ্ধিৰ বাবে দুৰ্বল হৈ পৰাৰ সন্দেহ কৰা হৈছে দলংখন। বৰষুণৰ বাবে ছিকিমৰ 10 নং ৰাষ্ট্ৰীয় ঘাইপথত চেল্ফি দ্বাৰা পইণ্টৰে বিঘ্নিত হৈছে যাতায়াত। পথচাৰী সুৰক্ষাৰ বাবে বিকল্প পথ ব্যৱহাৰৰ নিৰ্দেশনা জাৰি কৰিছে প্ৰশাসনে। 29 নং মাইল আৰু গেইল খোলাৰ মাজত বন্ধ হৈ পৰিছে যাতায়াত। 17 বছৰৰ পিছত দ্বিতীয়বাৰলৈ ভাৰতৰ দখলত টি20 বিশ্বকাপৰ খিতাপ। চাকৰুদ্ধকৰ মেচত দক্ষিণ আফ্ৰিকাৰ বিৰুদ্ধে 7 ৰাণত জয়ী মেন ইন ব্লু। টীম ইণ্ডিয়াৰ জয়ৰ পাছতে দেশজুৰি ক্ৰীড়াপ্ৰেমীৰ আনন্দ উল্লাস। এটা বিশেষ সম্প্ৰদায়ক লৈ পুনৰ আক্ৰমণাত্মক। মন্ত্ৰী পীয়ুষ হাজৰিকা বিনামূলীয়া চাউল অৰুণোদয় ৰাস্তা ঘাটৰ সুবিধা দিয়াৰ পিছতো একাংশ লোকে বিজেপিক ভোট নিদিলে বুলি মন্তব্য মন্ত্ৰীজনৰ। কংগ্ৰেছ চৰকাৰ আহিলে ঢিং ৰূপহী মানুহে চাকৰি পাব বুলি কটাক্ষ কৰে মন্ত্ৰী পীয়ুষ হাজৰিকাই। কোকৰাজাৰ, ওদালগুৰি, ঢেকীয়াজুলিত খিলঞ্জীয়া, কেশৰী বিশেষ সম্প্ৰদায়ৰ লোকৰ ধৰ্ষণৰ বলি হৈছে বুলি বিস্ফোৰক মন্তব্য মন্ত্ৰীগৰাকীৰ। বান সন্দৰ্ভত বিজেপিক লৈ সৰবদেৱৰ পথ শইকীয়া। প্ৰতিশ্ৰুতিৰ 10 বছৰৰ পিছতো বিজেপিয়ে অসমৰ বান খহনীয়াক ৰাষ্ট্ৰীয় সমস্যাৰূপে ঘোষণা কৰাত ব্যৰ্থ হোৱা বুলি মন্তব্য কৰে বিৰোধী দলপতিগৰাকীয়ে। কেন্দ্ৰই অসমক বিশেষ ৰাজ্য মৰ্যাদা দি বান খহনীয়া ৰোধৰ বাবে বিশেষ পেকেজ দিব লাগে বুলি দাবী কৰে বিৰোধী দলপতি দেৱব্ৰত শইকীয়াই। অসমৰ বান সন্দৰ্ভত কেন্দ্ৰীয় গৃহমন্ত্ৰীৰ মন্তব্যৰ প্ৰত্যুত্তৰ শইকীয়াৰ। বিহালী উপ নিৰ্বাচনলৈ সাজু কংগ্ৰেছ। বিহালীত অসম প্ৰদেশ কংগ্ৰেছৰ মিডিয়া চেলৰ চেয়াৰমেন দেৱব্ৰত বৰাৰ সংবাদমেল। বিজেপিৰ সাম্ভাব্য প্ৰাৰ্থী পল্লৱ লোচন দাসৰ ম্যাদ উকলিছে বুলি কৰিছে কটাক্ষ। বিহালী পুনৰুদ্ধাৰ কৰিব বুলি দাবী কংগ্ৰেছৰ। সমষ্টিটোৰ পৰা প্ৰদেশ কংগ্ৰেছে সভাপতি ভূপেন বৰাই প্ৰতিদ্বন্দ্বিতা কৰিব লাগে বুলি নাম প্ৰস্তাৱ কৰা হৈছে বুলি মন্তব্য কৰিছে দেৱব্ৰত বৰাই। ৰাজ্যত খিলঞ্জীয়াৰ ওপৰত সংঘটিত আক্ৰমণৰ ঘটনাক লৈ প্ৰতিক্ৰিয়া কেন্দ্ৰীয় মন্ত্ৰী পবিত্ৰ মাৰ্ঘেৰেটাই। বিৰোধীৰ বিৰুদ্ধে সাম্প্ৰদায়িক শক্তিক সাৰ পানী যোগান ধৰাৰ অভিযোগ। যোৰহাট বিজেপিৰ পৰাজয়ক লৈ ৰূপজ্যোতিৰ ব্যাখ্যা ভুল বুলি মন্তব্য কৰে কেন্দ্ৰীয় মন্ত্ৰী পবিত্ৰ মাৰ্ঘেৰেটাই। ধনৰ লোভত কোনোৱে কংগ্ৰেছক ভোট দিয়া নাই বুলি মন্তব্য কৰিছে পবিত্ৰ মাৰ্ঘেৰেটাই। ৰাজনৈতিক বিতৰ্কত ৰঙীয়া বালিসত্ৰ সৎসংগী সত্ৰ। ভূপেন বৰাৰ দৰ্শনৰ পিছতে সত্ৰ শুদ্ধিকৰণ কৰাসকলৰ বিৰুদ্ধে বিৰূপ প্ৰতিক্ৰিয়া যুৱ কংগ্ৰেছৰ। কংগ্ৰেছে দাঙি ধৰিলে পূৰ্বে সত্ৰখন দৰ্শন কৰাৰ ৰাজনৈতিক নেতাৰ উদাহৰণ। বিজেপিৰ বিৰুদ্ধে ধৰ্মীয় ৰাজনীতিৰ অভিযোগ কংগ্ৰেছৰ। ৰঙীয়া ৰাজীৱ ভৱনত সংবাদমেলযোগে এই মন্তব্য যুৱ কংগ্ৰেছৰ। ভূপেন বৰাই দৰ্শন কৰাৰ বাবে পুৰোহিতে মাটিত শুদ্ধিকৰণ কৰিছিল সত্ৰখন।
হিন্দু রাষ্ট্র দাবীর মহানগরীত রাজ্যিক অভিবর্তন লক্ষ্মীনাথ বরুয়া সদনত অনুষ্ঠিত হয় এই অভিবর্তন অভিবর্তনত রাজ্যের সত্রাধিকার দল সংগঠনকে ধরে বহু লোকে লয় অংশ মধ্য অসমত প্রাচীন পরম্পরা পুনরুদ্ধার গণতন্ত্র রাজতন্ত্র প্রতিষ্ঠা বুরঞ্জী প্রসিদ্ধ মধ্য অসমৰ পাঁচু ৰজাৰ অন্যতম ৰাজ্য ৰহাৰ ফৰা ৰাজ্য শনিবাৰে দিনজোৰা কাৰ্যসূচীৰে অনুষ্ঠিত হয় ৰাজ অভিষেক দেৰগাঁও নগৰৰ দাঁতী কাষৰ 37 সংস্থীয় ঘাইপথৰ কাষে কাষে গজিছে অতি বিষাক্ত পাৰ্থেনিয়াম গছ বিষাক্ত উদ্ভিদবিধে সৃষ্টি কৰে নানা ৰোগৰ বিষাক্ত পাৰ্থেনিয়াম ধ্বংসৰ বাবে আগবাঢ়ি আহিছে এটি বেচৰকাৰী সংস্থা সৰ্পদংশনক লৈ গহপুৰ মহকুমা স্বাস্থ্য বিভাগৰ সজাগতা বাৰ্তা সৰ্পদংশন হলে ততাতৈয়াকৈ চিকিৎসালয় নিয়াৰ ব্যৱস্থা কৰিব লাগে কোনো কাৰণতে ৰছীৰে বান্ধিব নালাগে আৰু চিকিৎসালয়ত নিউতে খুৱাই নিব নালাগে বুলি কৈছে সজাগতা গুৱাহাটী লায়ন্স ক্লাবৰ দ্বাৰা ৰাজহুৱা শৌচাগাৰ মুকলি ফাঁচী বজাৰৰ ফুল গলিত মুকলি কৰা হৈছে এই সেৱাৰ অত্যাধুনিক সুবিধাযুক্ত শৌচাগাৰটো নিৰ্মাণত দিয়া হৈছে 20 লাখ টকা কৃত্ৰিম বানৰ কবলত দিল্লী উখলা আণ্ডাৰপাছ নেৰানেপেৰা বৰষুণৰ ফলত পানীৰে উপচি পৰিছে উখলা আণ্ডাৰপাছকে ধৰি সমগ্ৰ অঞ্চলটো বিঘ্নিত হৈ পৰিছে যাতায়াত দেওবাৰে তিনিচুকীয়া জিলা আয়ুক্ত কাৰ্যালয়ত কেঁচা চাহপাত ভ্ৰাম্যমান পৰীক্ষণ বাহন মুকলি কৰে উদ্যোগ মন্ত্ৰী বিমল বৰাই বাহন মুকলি কৰাৰ পাছতে জিলা প্ৰশাসন আৰু ক্ষুদ্ৰ চাহ খেতিয়কৰ সৈতে এক বৈঠকতো অংশগ্ৰহণ কৰে বিমল বৰাই লোক নিৰ্মাণ বিভাগে কাজিৰঙা হালধিবাৰী এনিমেল কৰিডৰত ঘাইপথ মেৰামতি কৰাৰ কাৰ্যত খুব প্ৰকৃতিপ্ৰেমী নিয়ম অনুসৰি জুনৰ পৰা ছেপ্টেম্বৰ মাহৰ এই সময়ছোৱাত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ মাজেদি যোৱাৰ ৰাষ্ট্ৰীয় ঘাইপথ নিৰ্মাণ বা মেৰামতি কৰিব নোৱাৰে 1 জুলাইৰ পৰা দেশত বলবৎ হ'ব নতুন আইন ব্যৱস্থা কাৰ্যকৰী হ'ব 3খন নতুন অপৰাধমূলক আইন সৰ্বভাৰতীয় পৰ্যায়ত প্ৰযোজ্য হ'ব এই আইনৰ ব্যৱস্থা মা কামাখ্যাত কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালে সৌভাগ্য সুন্দৰ সেৱা কৰি মা কামাখ্যাত পূজা আগবঢ়ালে সৰ্বানন্দ সোণোৱালে শক্তিপীঠত বিশেষ পূজা আগবঢ়ালে সৰ্বানন্দ সোণোৱালে আৰু ইয়াৰ লগে লগে সময় হৈছে দুটা সংবাদৰ পৰা বিদায় লোৱাৰ নমস্কাৰ